পানবজার, পূজা ভৰিলৈ পাইছিলোঁ আৰু গৈ আছোঁ পানবজাৰ চাৰ্টতে ভিডিঅ'টো আজি উইদাউট ট্ৰেফিক জাম মানে গুৱাহাটীত কোনোদিন যাব পৰা নাযায়, কাৰণ ইমান গাড়ী মটৰ বাঢ়িছে যে ট্ৰেফিক হ'বই আৰু এতিয়াও ট্ৰেফিকত ফচি ফচি গৈ আছোঁ আৰু মই আহি আছোঁ এতিয়া পানবজাৰত অলপ ল'ব লগা আছে তো ভাবিলোঁ ব্লগটো ইয়াতে এনেকৈ ষ্টাৰ্ট দিলোঁ আৰু গাড়ীৰ পৰা নামিলোঁ আৰু এতিয়া আহি আছোঁ চাই থাকোঁ পৰা কেতিয়াবাই নামিলোঁ কিন্তু ৰাস্তা ভুল হ'ল মানে পাক লৈ আহিলোঁ চাগে এতিয়াও পানবজাৰ পোৱাগৈয়ে নাই আৰু শেকতি আহি আছে মোৰ ইয়াতে মানে ইমান পাক পাক ৰাস্তা আৰু এতিয়া মেপ নোচোৱাকৈ যাব নোৱাৰোঁ মেপকে সাৰথি কৰি পানবজাৰ বিচাৰোঁ আৰু আহি গ'লোঁ পানবজাৰো এখন এখন পানবজাৰ এটা গলি ইয়াত পানবজাৰ মানে কিতাপেই কিতাপ গোটেই পানবজাৰখন কিতাপৰে মানে ভঁৰাল গোটেই কিতাপে ভৰিয়ে থাকে আৰু ইয়াতে দেখিব অল্ড বুক বেচিবও পাৰে ইয়াতে আপোনালোকে আৰু অল্ড বুকছ কিনিবও পাৰে 50% ৰেহাই আছে অল্ড বুকছ কিনিলে ইয়াতে পানবজাৰত আৰু পানবজাৰত নিউ বুকছবিলাকৰো ঠিক সেইদৰে অফাৰ থাকে যিবিলাক আমাৰ গাঁৱত সেনেকৈ অফাৰ বুকবিলাকত পোৱা নাযায় চেম দামে লৈ কিন্তু ইয়াত অফাৰ থাকে মানে জেনেৰেল ষ্টাডিজখিনি 15% ব্ৰহ্মপুত্ৰ আৰু এইফালে আহিছোঁ আৰু এখন ৰেষ্টুৰেণ্ট আছে অনামিকা ৰেষ্টুৰেণ্ট আৰু এইটো চাওক লিখা আছে বেটল অফ চৰাইঘাট এয়া গোটেই মানে শৰাইঘাটৰ যুদ্ধৰ বিষয়ে বৰ্ণনা আছে মানে যেতিয়া মোগলে গুৱাহাটী আক্ৰমণ কৰিব আহিছিল লাচিত বৰফুকনে কি কি কৰিছিল গোটেইখিনি আছে মই দেখাই আছোঁ ৰ'ব আপোনালোকক চাই এয়া লিখা আছে শৰাইঘাটৰ ৰণ যেতিয়া মোগলে আক্ৰমণ কৰিব আহিছিল গুৱাহাটী পাইছিলহি লাচিত বৰফুকনে কি কি কৰিছিল সেইখিনি লিখা আছে বৰফুকনৰ ফুলিত ফলিসহ ফুলৰ ৰণজয় স্তম্ভ মানে ৰণত যেতিয়া জিকিছিল তেতিয়া এইটো স্তম্ভ তাত ইয়াত লিখা আছে দেখিছেনে আৰু ইয়াতে শৰাইঘাটৰ যুদ্ধখনৰ ছবিবিলাক অঁকা হৈ আছে আৰু ইয়াতে ইংৰাজীত সেইখিনি লিখা আছে বেটল অফ শৰাইঘাট আৰু এইফালে এটা ৰজাৰ ঘৰৰ নিচিনা ৰাজকাৰেঙৰ নিচিনা বনাই থোৱা হৈছে এইখিনিতে আৰু পানবজাৰৰ পৰা কেতিয়াবাই ওলাই আহিলোঁ ইয়াতো দেখালোঁ এতিয়া হ'ল অলপ পেট পূজাৰ ভাল আৰু বহি আছোঁ এতিয়া খানা অহা নাই অৰ্ডাৰ দিছোঁ তো অহালৈ অলপ ৰুম তাৰপিছত যাম ৰুম আৰু আপোনালোকক ইয়াৰ পৰা অলপমান ইয়াৰ পৰিৱেশটো ধুনীয়া ব্ৰহ্মপুত্ৰৰ দেখে মই সেইখিনিও আপোনালোকক দেখাই আছোঁ তেনেহ'লে ষ্টে টিউন উইথ মাই ভিডিঅ' আহি গ'ল আমাৰ খানা এয়াই আৰু আৰু কিনো খাম আৰু মই ৰাতিপুৱাই খাই অহা এতিয়া খাই কৰি লওঁ তেনেহ'লে খাইছোঁ হাতেৰে খোৱাৰ নিচিনা টেষ্টি মানে ক'তো হ'ব মানে ঘৰত মোকতো হাতেৰে খাব লাগে আৰু ইয়াত চামুচ তামুচ থৈ হাতেৰে পূৰা খাই আছোঁ আৰু আজি ব্ৰহ্মপুত্ৰ পাৰখন ইমান লেতেৰা মানে হৈ আছে মানে পূজা কিবা কিবি দিয়াৰ ফলতে চাগে ইমান লেতেৰা হৈ আছে চাফা কৰিব লাগে গোটেই আৰু ইয়াতে গোলাপ ফুল এপাহ পালোঁ ফুল পৰি আছে পূজাত দিয়া চাগে আৰু সেই এপাহিলে এনেই দুকুবিমান ফটো উঠিলোঁ ইয়াতে মই ব্ৰহ্মপুত্ৰ পাত অলপমান লেতেৰা হৈ আছে পাখন কাৰণে ইয়াত পূজা চূজা গৈছে ন সেইটো কাৰণে বস্তু বাহানিবিলাক এইবিলাক ফুল চুল পৰি আছে যিয়ে নহওক আজিৰ ভিডিঅ'টো মই ইমানতে সামৰোঁ আশা কৰোঁ ভাল পাইছে যদিহে ভাল পাইছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো যিসকল নিউ ভিউৱাৰ্ছ আৰু তেনেহ'লে নেক্সট ব্লগত আকৌ আপোনালোকক লগ পাই আছোঁ আজিৰ ব্লগটো চাগে চুটি হ'ব সেইখিনিতে সামৰোঁ তেনেহ'লে বাই